নমস্কাৰ, মই প্ৰাঞ্জল। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবঞ্চনাৰে ধন সৰলুকীৰ ঘটনা সংঘটিত হৈ থকাৰ মাজতে এইবাৰ হাতীগাঁও আৰক্ষীৰ জালত পৰিছে এটা ধন সৰলুকীৰ প্ৰবঞ্চকৰ চক্ৰ। আৰু চাৰিটাকৈ প্ৰবঞ্চকক এতিয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে হাতীগাঁও আৰক্ষী। আৰু এই প্ৰবঞ্চককেইটাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ জব্দ কৰিবলৈ সক্ষম হৈছে 88টাকৈ ATM কাৰ্ড। হাতীগাঁও আৰক্ষীৰ জালত প্ৰবঞ্চনাৰে ধন সৰকোৱা চক্ৰ। গ্ৰেপ্তাৰ হৈছে চাৰি প্ৰবঞ্চক ক্ৰমে লফটাৰ ৰহমান, আমিনুৰ, হানিফুৰ আৰু চাহিদুল। সোণাপুৰ বঙাইগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে এই চাৰিটা প্ৰবঞ্চকক আৰু জব্দ কৰিছে 88খন ATM কাৰ্ডসহ মোবাইল, নগদ ধন আৰু 3 চাৰিচকীয়া বাহন। ঘোঁৰামৰাৰ ATMৰ পৰা ধন সৰলুকীৰে দুটা ঘটনাৰ পাছতে চলিছিল হাতীগাঁও আৰক্ষীৰ অভিযান। দুজন বয়োজ্যেষ্ঠ ব্যক্তিৰ ATM কাৰ্ড দুষ্টচক্ৰে ব্যৱহাৰ কৰি সৰলুকি কৰিছিল ব্যাপক পৰিমাণৰ ধন আৰু এজনৰ একাউণ্টৰ পৰা সৰলুকি কৰিছিল 68,000কৈ টকা। আনজনৰ একাউণ্টৰ পৰা সৰলুকি কৰিছিল 1,00,000 টকা। জনাই আছো এটা বিগ ব্ৰেকিং নিউজ যে এতিয়া হাতীগাঁও আৰক্ষীৰ জালত পৰিছে চাৰিটাকৈ প্ৰবঞ্চক আৰু এই গোটেই চক্ৰটোৰ পৰা এতিয়া আৰক্ষীয়ে জব্দ কৰিছে 88খন ATM কাৰ্ডসহ মোবাইল, বাহন আৰু বহুতো আপত্তিজনক নথি পত্ৰ। যিহেতু ৰাজ্যত বিভিন্ন সময়ত অব্যাহত হৈ আহিছিল যে ATM কাৰ্ড ব্যৱহাৰ কৰি অবৈধভাৱে ধন সৰলুকি কৰে কোনো দুষ্টচক্ৰই আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনে ঘটনাৰ মুখামুখি হ'বলগীয়া হৈছিল বা এনে ঘটনাৰ ভুগিবলগীয়া হৈছিল সাধাৰণ জনতা। আৰু এনে ঘটনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলি থকাৰ সময়তে এতিয়া গুৱাহাটী মহানগৰীৰ হাতীগাঁও আৰক্ষীয়ে সোণাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে চাৰিটাকৈ ধন সৰলুকী চক্ৰৰ সৈতে জড়িত প্ৰবঞ্চকক। আৰু এই চাৰি প্ৰবঞ্চকে বিগত সময়ছোৱাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে ATM ব্যৱহাৰ কৰি সংঘটিত কৰি আহিছিল ধন প্ৰবঞ্চনাৰ ঘটনা। আৰু সম্প্ৰতি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জিম্মাত লৈছে এই চাৰিটা প্ৰবঞ্চকক। পুনৰবাৰ কৈছোঁ, এই প্ৰবঞ্চককেইটা হৈছে লফটাৰ ৰহমান, আমিনুৰ, হানিফুৰ আৰু চাহিদুল। আৰু সোণাপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় এই চাৰিটা প্ৰবঞ্চকক। বিগত কিছুদিন পূৰ্বে ঘোঁৰামৰাৰ ATMৰ পৰা ধন সৰলুকীৰ দুটা ঘটনাৰ পাছতেই আৰক্ষীয়ে অভিযান চলাইছিল আৰু অভিযান চলাইছিল হাতীগাঁও আৰক্ষী আৰু হাতীগাঁও আৰক্ষীৰ অভিযানতেই এতিয়া গ্ৰেপ্তাৰ হৈছে এই চাৰিটাকৈ প্ৰবঞ্চক। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যিকেইটা ব্যক্তিয়ে মুখ ঢাকি পলাইছে সাংবাদিকৰ কেমেৰাৰ পৰা, তেওঁলোকেই সংঘটিত কৰিছিল এই প্ৰবঞ্চনাৰ বিশদ ঘটনাসমূহ। আৰু সেই বয়োজ্যেষ্ঠ লোকজনৰ পৰা দুইজন লোকৰ ভিতৰত তেওঁলোকে সৰলুকি কৰিবলৈ সক্ষম হৈছিল এজনৰ পৰা 1,10,000 টকা আৰু আনজনৰ পৰা 68,000 টকা। মন্তব্য আহি পৰিছে আৰক্ষীৰ ঘটনা সন্দৰ্ভত। শুনক দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলে কি কৈছিল আৰক্ষীৰ বিষয়ে। এই মাহত 4, 10, 22 আৰু 5, 10, 22 দুটা কেছ হৈছিলে ঘোঁৰামৰা ATMত। এইটো সংক্ৰান্তে দুটা কেছ হাতীগাঁৱত ৰেজিষ্টাৰ কৰা হৈছিলে, কেছ নম্বৰ 461-22 আৰু কেছ নম্বৰ 462-22। তাত কি হৈছিল যে বয়সীয়াল মানুহ দুজনে পইচা উলিয়াবলৈ গৈছিল ATMত, তাত কোনোবা এজন পাছফালে থিয় আছিল, তেওঁক প্ৰব্লেম হওঁতে তেওঁ কামটো কৰি দিলে কিন্তু লগতে ATM কাৰ্ডখন চেঞ্জ কৰি দিলে। তেখেত যেতিয়া ঘৰত গুচি গ'ল তেতিয়া দেখিলে যে ATM কাৰ্ড চেঞ্জ হৈ আছে আৰু প্লাছ ইতিমধ্যে তেওঁলোকৰ একাউণ্টৰ পৰা